Hi friend, কি খবর আপোনালোকৰ ভালনে আশা কৰো আপোনালোকৰ ভালে হ'ব মই মায়ংলে আহিছিলু মায়ংৰ বাহাটৰ গলে আহিছিলু ইয়াতে আছো আৰু এতিয়া বৰ্তমান আজি ভাবিলো অকণমান উলাই যাম কত যাও কি কৰো আপোনালোকক দেখাই থাকিম বৰ্তমান বহি আছো ভাগিনজনী ৰুমত তাই কিছুমান বস্তু বনাইছে কাফটৰ ভিডিও বনাই ইয়া মিষ্টাৰে চাহ খাই আছে আৰু লগতে বায়ো চাহ খাই আছে আমি এতিয়া যোৱা আগমুহূৰ্তত এক কাপ চাহ খাই লৈছো গাখীৰৰ চাহ তেন্তে মই চাহকাপ খাই লওঁ তাৰপিছতে ভিডিঅ' কৰি আছোঁ আৰু আপোনালোকেও ভিডিঅ' চাই থাকিব ফ্ৰেণ্ডছ আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ কালি মিষ্টাৰে এটা ৰিং লাইট লৈ আহিছিলে সেই ৰিং লাইটটোৰ লগতে আছে আৰু তেওঁ বহি তেওঁ প্ৰিয় বস্তু আৰু এইটো এইটো হ'লে তেওঁ ভিডিঅ'বোৰ ভাল হ'ব সেইকাৰণে তেওঁ মানে বহুত ফূৰ্তি আৰু এইটো পাই ফ্ৰেণ্ডছ এতিয়া মই তামোলখন খাই লওঁ তাৰপাছতে গৈ আছোঁ এতিয়া আমি গৈ থাকোঁ আৰু অলপ ভিডিঅ' কৰিম আপোনালোককো দেখাই থাকিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব বহি আছোঁ গাড়ীত যাবলৈ ওলাইছোঁ এতিয়া বহুত গৰম লাগিছে আৰু Yeah, she's got some nice long hair and you know that she's a bad chick All the boys stare, can't help it, it's a habit Clothes that she wears, short skirt and a jacket I just wanna get her all alone on a mattress I just wanna have it, I just gotta have it Rumors all around say her body is fantastic All natural, not a piece of fur is plastic Head to her t- Hi friends, আমি এতিয়া আহি পালোহি মায়ঙৰ এডোখৰ বিশেষ ঠাই ঠাইডোখৰ হৈছে মায়ঙৰ শিলালিপি মই এতিয়া ভিতৰত গৈ আপোনালোকক দেখাই আমি এতিয়া আহি আছোঁ ভিতৰলৈ সোমাই আহিছোঁ আৰু ঠাইডোখৰ বহুত ধুনীয়া মই অকণ অকণকৈ আপোনালোকক দেখাই থাকিম আৰু আহিয়ে দেখা পালোহি এইকেইখন দেখিছেনে ফ্ৰেণ্ডছ ইমান ধুনীয়া কিউট কিউট চকী বহিবৰ কাৰণে আছে চেয়াৰ লোহাৰৰ হ'ব চেয়াৰকেইখন এবাৰ বহি চাওঁগৈ এইকেইখন হৈছে চেয়াৰ লোহাৰৰ চেয়াৰ তাতে মই অকণমান বহিছোঁ আৰু ঠাইডোখৰ বহুত ঠাণ্ডা গাইজ এতিয়া আমি গৈ আছোঁ মেইন বস্তুটো চাবৰ কাৰণে আপোনালোককো মই দেখাই থাকিম তেন্তে ব'লক মোৰ লগত গাইজ ফাইনেলি আমি আহি পালোহি এইখনেই হৈছে এছিয়াৰ ভিতৰৰ দীঘল শিলালিপি বাহঁতৰ ঘৰৰ ওচৰতে আছে ঠাইডোখৰ হৈছে বুঢ়া মায়ং গাইজ এইবোৰ আখৰটো মই ধৰিব পৰাই নাই মোৰ লগতে কোনেও ধৰিব পৰা নাই কি ভাষাত লিখা হৈ আছে আৰু কোনে এইবোৰ লিখিছিলে গাইজ মইতো গোটেইখন দেখি পালোৱেই কিন্তু আপোনালোককো মই একেবাৰে ভালকৈ দেখাই দিম যিহেতুকে ভাগিনজনীয়ে কেমেৰা কৰি আছে তাই আপোনালোকক দেখাই দিব গাইজ মইতো আপোনালোকক এইখিনি দেখালোৱেই কিন্তু এতিয়া মই বাহিৰলৈ যাম আৰু চাৰিওফালৰ পৰিৱেশটো দেখাম আৰু ময়ো লগতে এনজয় কৰিম
truth to lies. Gotta get up, stop wasting time. Yeah, I wanna run off and fly. And I'll tell myself it's fine to be alone. Just to find somewhere that finally feels. Guys, I'm trying to get all this overthinking. Oh, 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 oh. আহি পালোহি এইডোখৰ জেগা আৰু কেমেৰামেনো আছে মোৰ লগত তাই ভিডিঅটো শ্বুট কৰি আছিলে আৰু এইগৰাকীৰো এটা ইউটিউব চেনেল আছে এইজনী মৰম লগা ছোৱালী হয়নে নহয় বাৰু তাইও এটা ইউটিউব চেনেল আছে ডেছক্ৰিপশ্যন বক্সত তাই লিংকটো দি দিম আৰু আপোনালোকে এবাৰ চাব আৰু তাইকো ছাপৰ্ট কৰিব দেই থেংক ইউ গাইজ আপোনালোকে ইমান মামীক ছাপৰ্ট কৰাৰ বাবে আৰু লগতে মামীক যেনেকৈ ছাপৰ্ট কৰে মোকো কৰিব মোৰ চেনেলটোৰ নাম হৈছে গুণগুণ ক্ৰাফ্ট আৰু মই ইয়াতে ক্ৰাফ্ট যি যি পায় আপোনালোকে যি যি ভাল পায় সবখিনিয়ে দিবলৈ চেষ্টা কৰিছোঁ তো মোৰ লগতে মামীকো একে ভালদৰে ছাপৰ্ট কৰি যাব এতিয়া মানে বাই বাই বহি পুৰা আমাক হাঁহি হাঁহি এনজয় কৰি আছে আমাৰ ভিডিঅ' চাই আছে গতি নাই ঘামিজিমি অৱস্থা নাই আপোনালোকে কমেণ্ট কৰি জনাবচোন এখেতৰ গাইজ আপোনালোককতো মই সকলোখিনি দেখালোৱেই বুঢ়া মায়ঙৰ এইখন শিলালিপি যিখন হৈছে এছিয়াৰ ভিতৰত দীঘল শিলালিপি আপোনালোকে আহিব পাৰে এই ঠাইডোখৰলৈ বহুত ধুনীয়া হয় ঠাইডোখৰ ফুৰিব আহিবৰ কাৰণে পাৰে ভাল লাগে আৰু এতিয়া মই যাওঁ ঘৰলৈ ছোৱালীজনীক থৈ আহিছোঁ বাৰ লগত তাই বা কি কৰি আছে চিন্তা হৈ আছে অকণমান এতিয়া মই যাওঁ ঘৰলৈ যদি এই আজি ব্লগটো চাই ভাল পায় তেন্তে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দুবাৰ অল কৰি দিব আজিলৈ মই আহিছোঁ বাই বাই